পিছত অত্যন্ত গুরুত্বপূর্ণ খবর। দুমাহৰ ভিতৰতে গুৱাহাটীত উপলব্ধ হ'ব গেছ পাইপলাইনৰ সুবিধা। এতিয়াৰ পৰা সিলিন্ডাৰৰ বাবে আপুনি হাবাথুৰি আৰু খাব নালাগে। ঘৰে ঘৰে গেছ পাইপলাইনৰ সুবিধা হ'ব গুৱাহাটী মহানগৰীত। গুৱাহাটীৰ সমান্তৰালভাৱে অসমৰ কোট কোট গেছ পাইপলাইনৰ সুবিধা উপলব্ধ হ'ব এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰি। এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত, দুমাহৰ ভিতৰতে গুৱাহাটীবাসীয়ে লাভ কৰিব গেছ পাইপলাইনৰ সুবিধা। এতিয়াৰে পৰা ৰন্ধন গেছৰ চিলিণ্ডাৰৰ পৰিৱৰ্তে উপলব্ধ হ'ব পাইপেৰে অহা গেছ। গুৰুত্বপূৰ্ণ খবৰ এটা, এই মুহূৰ্তত প্ৰথম পৰ্যায়ত 12,000 পৰিয়ালক প্ৰদান কৰা হ'ব এই সুবিধা। আগন্তুক 7 বছৰ 5,00,000 পৰিয়ালক এই সুবিধা প্ৰদানৰ লক্ষ্য। এই সুবিধা লাভ কৰিবলৈ পঞ্জীয়ন কৰিবৰ বাবে দিব লাগিব 1,250 টকা। বিদ্যুৎ মাচুলৰ দৰে গেছৰ মাচুল প্ৰতি মাহে আদায় দিব পাৰিব গুৱাহাটী মহানগৰবাসীয়ে। স্মাৰ্ট চিটি মহানগৰবাসীৰ বাবে বিশেষ সুবিধা পূব ভাৰতী গেছ কোম্পানীৰ। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। দুমাহৰ ভিতৰতে গুৱাহাটীবাসীয়ে লাভ কৰিব গেছ পাইপলাইনৰ সুবিধা। এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। এতিয়াৰে পৰা ৰন্ধন গেছৰ চিলিণ্ডাৰৰ পৰিৱৰ্তে উপলব্ধ হ'ব পাইপেৰে অহা গেছ, আৰু প্ৰথম পৰ্যায়ত 12,000 পৰিয়ালক এই সুবিধা প্ৰদান কৰা হ'ব। আগন্তুক 7 বছৰ 5,00,000 পৰিয়ালক এই সুবিধা প্ৰদানৰ লক্ষ্য। এই সুবিধা লাভ কৰিবলৈ পঞ্জীয়ন কৰিব লাগিব 1,250 টকা দি। মন্তব্য আহি পৰিছে সমগ্ৰ বিষয় সন্দৰ্ভত পোনে পোনে মন্তব্য আগবঢ়াইছে। ভিতৰত গুৱাহাটীত আমি প্ৰায় 12,000 মানুহৰ ঘৰত গেছ চাপ্লাই কৰিবলৈ সক্ষম হ'ম। এইটো মানে কিহৰ কাৰণে হৈছে, যিহেতু বাৰাণীৰ পৰা পাইপলাইনটো আনি পানীখাটি অঞ্চললৈকে গেলৰ এই পাইপলাইনটো হৈ গৈছে। পানীখাটিৰ পৰা মাত্ৰ 2 কিলোমিটাৰ পাইপলাইনৰ কাম চলি আছে আৰু তেওঁলোকে কৈছে যে অহা 2 মাহৰ ভিতৰত এই পাইপলাইনটো সম্পূৰ্ণ হ'ব। যিমান দূৰ পূৰ্ব ভাৰতীয় কথা আছে, আমিতো প্ৰায় 500 কিলোমিটাৰ পাইপলাইন গুৱাহাটী নগৰত লে কৰি দিলোঁ আৰু আজিৰ দিনত আমি 4,000 মানুহৰ ঘৰত গেছ কানেকশ্যন লগাই ৰেডি কৰি ৰাখিছোঁ। গতিকে যিদিনাই গেছ এভেইলেবল হয়, আজি যদি গেছ আহে তেতিয়াহ'লে 4,000 মানুহৰ ঘৰত আমি আজিয়ে জ্বলাব পাৰিম। গতিকে আপোনালোকে আশা কৰক যে 2 মাহৰ পিছত গুৱাহাটীত প্ৰায় 12,000 মানুহৰ ঘৰত গেছ কানেকশ্যন হ'ব, গেছ যোগান আৰম্ভ হ'ব। একচুৱেলি যিটো মেইন পাইপলাইন আহি আছে সেই নুনমাটিত আহি শেষ হ'ব। গতিকে আমি গীতানগৰৰ পৰা 6 মাইলটো আমি প্ৰথম লৈছোঁ। তাৰপৰা আমি ভেটাপাৰালৈ যিটো বেলতলা হৈ যিটো ৰাস্তা আছে সেইফালেদি আহি আমি ভেটাপাৰা অঞ্চললৈকে গোটেই অঞ্চলটো সামৰি আমি বৰ্তমান গেছৰ যিবিলাক পাইপলাইনৰ সংস্থাপন হ'ব লাগে বা মানুহৰ ঘৰে ঘৰে যিবিলাক কাম হ'ব লাগে এইবোৰ আমি কৰি আছোঁ। হয়, প্ৰাইচিংটো সদায় আমি এটা যিহেতু মাৰ্কেটিং ষ্ট্ৰেটেজিটো আমাৰ হয়, আমি এটা এনেকুৱা ধৰণে মাৰ্কেটটো আমি ডিটাৰমাইন কৰোঁ বা এনেকুৱা ধৰণে প্ৰাইচটো ফিক্সেশ্যন কৰোঁ সদায় যাতে সি এল পি জিতকৈ সদায় কম হয় আৰু মানুহে যাতে আমাৰ গেছটো লয়। আমি সকলোৰে শুনা কথা শুনো, ৰাইজৰ কথাও শুনো। আমাৰ কিছুমান গ্ৰুপ আছে, তাত আমাৰ ফটো আহে যে এইখিনি এটা উন্মুক্ত হেৰি আছে। লাষ্ট আপুনি ধৰিব পাৰে অলমষ্ট প্ৰায় 2.5 মাহ ধৰি আমি কোনো পাইপলাইনৰ এক্টিভিটি তেনেকৈ কৰা নাই, অকল আমি এই গাঁত ফুটা আৰু তাৰ অৰিজিনেল ষ্টেটাছলৈ অনাৰ চেষ্টাতে আছোঁ। আজিৰ দিনত আপুনি দেখিব আমাৰ পি বি জি এলৰ ফালৰ পৰা য'ত নেকি 2-4টা ষ্টেচনত সৰু সৰু জেগাত কাম চলি আছে তাত আপুনি 2-1টা হয়তো সৰু সুৰা গাঁত দেখিব পাৰে, কিন্তু বাকী যিবিলাক আগৰ আছিলে আমি সকলোবিলাক পুতি আমি সমান কৰি দিছোঁ। আমি গোটেই গুৱাহাটীখনেই লৈ ৰাখিছোঁ। আপুনি দেখিব গোটেই গুৱাহাটী মহানগৰতে প্ৰায় আজি 700 কিলোমিটাৰ পাইপলাইন লে হৈছে, মানে কিমান হ'ব লাগিব এতিয়া আপোনালোকে বাহিৰত যিখিনি পাইপলাইন দেখিছে হয়তো 1 কিলোমিটাৰ দেখিছে বা 2 কিলোমিটাৰ দেখিছে, বাকীতো 700 মিটাৰটো মাটিৰ তলত সোমাই গ'ল। গতিকে গোটেই গুৱাহাটী মহানগৰতে পাইপলাইনৰ কাম চলি আছে। গোটেই গুৱাহাটী কামৰূপ মেট্ৰ' মিলাই 5,00,000 কনজিউমাৰ হ'ব। কিন্তু বৰ্তমান অৱস্থাত ধৰক এইটো 8 বছৰৰ পৰিকল্পনা যে 5,00,000 কনজিউমাৰটো, কিন্তু বৰ্তমান অৱস্থাত আমি ধৰি লৈছোঁ যে প্ৰায় 60,000 ৰেজিষ্ট্ৰেশ্যন আমি কৰি দিছোঁ গুৱাহাটীত। গতিকে আপোনালোকক মই আহ্বান জনাম যে আপোনালোকৰ জৰিয়তে আৰু ৰেজিষ্ট্ৰেশ্যন হওক। নিয়মটো অলপ কৈ দিব, ৰেজিষ্ট্ৰেশ্যনৰ নিয়মটো। ৰেজিষ্ট্ৰেশ্যনৰ নিয়ম মানে আমাৰ পূৰ্ব ভাৰতী গেছৰ ৱেবছাইটত গ'লে এটা তাতে লিংক আছে, তাতে আমি 3টা স্কীম দি থৈছোঁ। গতিকে 3টা স্কীমৰ ভিতৰত আপুনি যিকোনো এটা স্কীম চইচ কৰিব লাগে। আপুনি প্ৰথমতে 1,275 টকা দিব লাগে, তে লগে লগে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল। তাৰপিছত আমি পাইপলাইনৰ কাম কৰি আপোনাৰ পাকঘৰলৈকে লাইনটো শেষ কৰি দিম আমি, তেতিয়ালৈকে আপুনি একো পইচা দিব নালাগে। কিন্তু যিদিনা আপুনি গেছৰ সংযোগ হ'ব, যিদিনা আপুনি গেছ জ্বলাম, তেতিয়া আপোনাক আমি 3টা অপশ্যন দিম। তাত লিখা আছে যে 3টা অপশ্যনত আপুনি ইনষ্টলমেণ্টত দিব পাৰে বা একেলগে দিব পাৰে, যিটো মানে যিটো মেটেৰিয়েল কষ্ট হ'ব, ধৰক কাৰোবাৰ ঘৰত যেনিবা 10,000 টকা হৈছে। তে আৰু এটা সহজ আমি স্কীম ৰাখিছোঁ, একেবাৰে সহজ,
যে 60 টকাকৈ মাহে দিলেও হ'ব, সেই যদি 10,000 টকাও হয় হয়তো আমাৰ ৰিকভাৰী কৰোঁতে 15 বছৰ লাগিব, কিন্তু তাৰ কাৰণে আমি দ্বিধাবোধ কৰা নাই, দিনে 2 টকা বুলি কৈছোঁ আমি, গতিকে মাহে 60 টকাকৈ দি থাকিলেও হ'ব, তাৰমানে সেইদিনাখনি কাগজখন চহী কৰি দিলেই হ'ল, 60 টকাটো বিলৰ লগত আহি থাকিব, গেছৰ বিলৰ লগত। মিটাৰ কানেকশ্যন থাকিব, ইলেক্ট্ৰিচিটি বৰ্ডৰ সৈতে একেটাই ছিষ্টেম, গতিকে মিটাৰ থাকিব, মিটাৰে যিটো ৰিডিং দেখাব সেইমতে বিলিং হ'ব। লিমিট থাকিব নেকি গেছৰ, গেছ চাপ্লাইৰ? নাই নাই, কোনো লিমিট নাই, আপুনি এতিয়া কিমান জ্বলায় সেইটো আপোনাৰ ওপৰত কথা, আপুনি যদি বেছিকৈ জ্বলায় আমি সুখী হ'ম, কাৰণ মিটাৰ বেছি হ'ব। আমি বেছি কৰিছে নেকি, কিমান প্ৰাইচ বৰ্তমান চাওক, প্ৰাইচটো নিৰ্ণয় হয়, বেচিক প্ৰাইচটো নিৰ্ণয় হয় মিনিষ্ট্ৰীৰ পৰা, গতিকে আজিৰ দিনত যিটো এনেইতো গেছৰ দাম আজিৰ দিনত আপুনি যদি চাই, আমি এইটো মানে ব্ৰিটিছ থাৰ্মেল ইউনিয়নত ইউনিটত কয় যে 8.5 MMBTU বুলি কয়, আৰু ডমেষ্টিকৰ ক্ষেত্ৰত সেইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টে কমাই যিটো ইউনিফৰ্ম বেচ প্ৰাইচ বুলি কয় 6.55 আজিৰ দিনত, গতিকে আমি শিলচৰত আমি গেছ দি আছোঁ, গতিকে আমাৰ তাতে আমি 55 টকা 1 মিটাৰ কিউব দি আছোঁ। নহয় নহয়, আপুনি চাওক, এটা ইমান ডাঙৰ এটা ৰিজাৰ্ভাৰৰ পৰা আপোনাৰ কিচেনটো কানেক্ট কৰা থাকিব, গতিকে এই ক্ষেত্ৰত আপুনি অকণো চিন্তা কৰিব নালাগে যে গেছ কেতিয়াবা শেষ হ'ব। মই এইখন অলপ দেৰি আগতে কৈয়ে গৈছোঁ যে অসমত এতিয়াও প্ৰায় আমি গোটেই গেছখিনি ব্যৱহাৰ কৰিলেও 3 মিলিয়ন গেছ এক্সট্ৰা হাতত থাকি যায়, গতিকে পাইপ গেছৰ ক্ষেত্ৰত তেনেকৈ গেছ শেষ হৈ যাব বুলি শব্দটো নাই। মই অসম গেছ কোম্পানীত আছিলোঁ 33 বছৰ, কোৱাৰ্টাৰত মোৰ গেছ লাগি আছে 33 বছৰে, মই এনেকুৱা এটা এক্সপিৰিয়েঞ্চ নাই যে গেছ লাইনটো বন্ধ হৈ গ'ল আৰু গেছ নাইকিয়া হৈছে। কিন্তু হুৱেৰ এজ আপোনাৰ LPGৰ ক্ষেত্ৰত আপোনালোকৰ গেছ চিলিণ্ডাৰ নাইকিয়া হ'ব, দাঙিব লাগিব, আকৌ নিব লাগিব। হয়, আপুনি এটা খুব হেৰি ধৰণৰ কথা কৈছে যে মানে ধৰক কেতিয়াবা গেছ পাইপলাইনত ক'ৰবাত লিকেজ হ'ল, তেতিয়া আমাৰ মেইনটেনেঞ্চ টীমটো এনেকুৱা যে আমাৰ 24 ঘণ্টা আমি মেইনটেনেঞ্চ টীম ৰাখোঁ, গতিকে কোনোবা এটা মুহূৰ্তত যদি ক'ৰবাত কিবা কাৰণত কিবা এটা লিকেজ